সৰু হৈ থাকোঁতে এনেকৈ লিচু গুটিত ঠাৰি ফাৰাই কোনে কোনে খেলিছিলে মোক কমেণ্ট বক্সত জনাবচোন আৰু আমি কিন্তু খুব খেলিছিলোঁ দেই কেতিয়াবা স্কুলৰ ডেস্ক শ্বপতো খেলিছিলোঁ যিটো কাৰণে শিক্ষকসকলৰ পৰা বহুত বেছি গালি খাইছিলোঁ আৰু আজিও অকণমান মই এনেকৈ ঘূৰাইছিলোঁ আৰু শৈশৱলৈ উভতি গ'লোঁ আৰু এয়া আহিছোঁ আজি বজাৰলৈ ফল মূল ল'বলৈ বুলি আহিছোঁ যিহেতু আহাৰ শাত চলি আছে অম্বুবাচী আজিকালি সেই অম্বুবাচী শব্দটো শুনিছিলোঁ কিন্তু আগতে আমি আহাৰ শাত বুলিহে জানো যিহেতু গাঁৱত ডাঙৰ হোৱা ছোৱালী অম্বুবাচীৰ সময়ত বোলে এনেকৈ আমি ফল মূল ফুল খাব লাগে আৰু যিহেতু আহাৰ মাহ এইটো সময়ত বজাৰত ফল মূল একেবাৰে উভৈনদী হৈ থাকে আৰু আমি আগতে যিটো গাঁৱত আছিলোঁ আমাৰ গাঁৱতো প্ৰতি ঘৰৰ বাৰীতে ফল মূলে উপচি থাকে আমি খাইছিলোঁ কিন্তু আহাৰ হাত বুলি নহয় দেই আহাৰ হাত বুলি খাব লাগে বুলি নহয় আমি এনেই খাইছিলোঁ ফল মূল যিহেতু আমি হাততে পাইছিলোঁ আজি বজাৰলৈ যিহেতু আহিছোঁ ফল মূল ল'বলৈ ইমান বেছি দাম নহয় কিন্তু ল'ব আৰু কিন্তু এই দাদাজনে ইমান ধুনীয়াকৈ ধেমেলীয়া কথা ক'লে নহয় মই কেইটামান ফল মূল এখেতৰ পৰাই লৈ ল'লোঁ আৰু শেষত তেখেতৰ পৰা এটা বগৰীও খুজি খালোঁ যিটো কাৰণে সদায় মই ঘৰত গালি খাওঁ বগ এনেকৈ খুজি খোৱাৰ কাৰণে এয়াল দেখিছেনে ব'লকচোন অন শুনাই আছো ফল মিলাকৰ দাম বিলাক চেপা আম এইটো চল্লিছ টকা কেজি পিছ আচ্ছা আৰু এইটো কেজি কেনেকে পাম দুশ টকা মানুহ খাই মৰিব দেখোন হে হা নলবাৰী দেই এটা লম বুলি আনি সিহঁতে ইমান ধুনীয়াকে কলে নহয় উপায় নাই আৰু বেছি ধুনীয়াকে কথা কলে আপুনি এতিয়া নোখোৱাকে থাকিব নোৱাৰো আৰু

এয়া লৈ আহিছোঁ লিচু টেষ্ট কৰি চাওঁ বুলি বোলে অন কেমেৰাই টেষ্ট কৰোঁ ইমান দাম আগতে কিন্তু এই লিচুখিনি চাৰিশ টকা দাম আছিলে দেই এতিয়া আঢ়ৈশ টকা আনিছোঁ আৰু খুব টেষ্টি আছিলে লিচুখিনি ৰ'ব খাই আছোঁ আপোনালোকক জনাই আছোঁ খাই মানে এয়া বোলে তেজপুৰৰ লিচু বুলি কৈছে আৰু মোৰ ল'ৰাই কৈ আছে যে ইমান যদি মিঠা ইয়াত বেজী মাৰিছে নেকি এই আজিকালি যে ইনজেকশ্যনবিলাক দিয়ে খাবলৈকে ভয় লাগে নহয়নে খুব মিঠা আছিলে কিন্তু বেজী মাৰিছে যদি নাজানো আৰু দেই সঁচাকৈ বহুত টেষ্টি আছিলে লিচুকেইটা আৰু লগতে মই জামু আনিছিলোঁ প্লাম আনিছিলোঁ আৰু এইবিলাক ধুব লাগিব বাৰু লিচুটো নোধোৱাকেই খালোঁ দেই ৰাইচ যিহেতু বাকলি আছিলে ওপৰত আৰু এয়া জামু দেখিছে নে জামুমাত্ৰ এপোৱা আনিছোঁ আৰু আমাৰ এই যি মোৰ আকৌ এয়া দেখি পেলাই খাওঁ খাওঁ কৰিলে নহয় সি নেখাই আচলতে কিন্তু মোক খোৱা দেখি মানে সি খোৱা বস্তু বুলি ভাবিছে আৰু এয়া জামু শুনিছে নহয় কিমান দাম ষাঠি টকা ষাঠি টকা আছিলে অঁ পুৱা ষাঠি টকা আছিলে দেই এক পোৱাহে আনিছোঁ মানে আৰু লিচু খুব টেষ্টি আছিলে লিচুখিনি খাম আৰু আনিছোঁ যেতিয়া যিহেতু আহাৰ মাহ ফল মূল খাব লাগে আম আনিব লাগিছিলে কিন্তু আম মোৰ অনা আছে কাৰণে আম নানিলোঁ এইকেইটাকে আনিলোঁ আৰু এয়া শেষত এয়া জামুখিনি উলিয়াই আনিলোঁ কেইটা জামু দেখিছেনে দেখিয়ে হাঁহি উঠিছে আগতে আমি বাৰীত মানে আমাৰ গাঁৱত দোম দোম জামু মানে কিমান জামু খাব আমি একেবাৰে মানে বেগৰ হিচাপে বেগে বেগে আমি জামু আনো আমাৰ ঘৰৰ ওচৰতে মানুহৰ ঘৰত মোৰ এগৰাক এজন হিন্দুৰ ঘৰত জামু আছিলে পাৰি দিয়ে ইমান টেষ্টি আছিলে ডাঙৰ ডাঙৰ আৰু এইখিনি জামুখিনি ধুই দিছোঁ আৰু দুই এটা জামু বেয়াই হৈছে জানেনে অলপ এইবোৰ ঠেকা খাইছে আৰু ঠেকা খালেও সেইকেইটাও খাব লাগিব আৰু লগতে আৰু এয়া খাই চালোঁ জামুটো কিন্তু বেয়া নহয় বহুত টেষ্টি আছিলে আৰু জামু গুটিটো বোলে আমাৰ স্বাস্থ্যৰ কাৰণে বিৰাট ভাল কিবাকিবি বেমাৰৰ কাৰণে গতিকে কিনা হাঁহত মঙৰ বুলি কয় এই জামু গুটিকেইটাও মই এয়া ৰাখি থ'ব লাগিব ধুই মেলি ধুনীয়াকৈ শুকুৱাই পেলাই গুড়ি কৰি খাম আৰু এয়া লিচুগুটিকেইটাও লৈ আহিলোঁ আপোনালোকক দেখুৱাবলৈ আৰু এনেকৈ আমি কাটি পেলাই আগতে খেলিছিলোঁ এই লিচুগুটি খেলাৰ লগত বহুত কাহিনী জড়িত হৈ আছে মোৰ আৰু এনেকৈ এবাৰ লগৰ সমনীয়াৰ সৈতে খেলি থাকোঁতে এটা ল'ৰাই অলপ তৰ্কাতৰ্কি হওঁতে মোৰ মানে গালৈ কটাৰীখন মাৰি পঠিয়াইছিলে আৰু মোৰ আঁঠুৰ ঘিলাটো যথেষ্টখিনি ফাটি পেলাই ওলাই গৈছিলে মানে এতিয়া মনত পৰিছে লিচু গুটিটো দেখি পেলাই আৰু বোলো অকণমান খেলোঁ আপোনালোককো দেখুৱাওঁ কোনে কোনে খেলিছিলে এনেকৈ লিচুৰ গুটিত ঠাৰি ভৰাই কমেণ্ট বক্সত জনাব আৰু আগতে যিমান ধুনীয়াকৈ ঘূৰাইছিলোঁ আজিকালিচোন ঘূৰাব নজনা হৈছোঁ কেমেৰাটো থকাৰ কাৰণে এনেকৈ নাজানো সেই এতিয়া অকণমান ঘূৰিছে আৰু যিহেতু কেমেৰাটো মই হাতখনত লৈ আছোঁ সেইটো কাৰণে অকণমান ঘূৰাবলৈ অসুবিধা হৈছে যেই কি নহওক লাষ্টত মানে অকল হ'লোগৈ বাৰু খেলিলোঁ এয়া দেখিছেনে কি ধুনীয়াকৈ খেলিছে ভিডিঅ'টো ইমানেই আছিলে নতুন এটা ভিডিঅ' লৈ পুনৰ আহি আছোঁ তেতিয়ালৈকে সকলো ভালে থাকক ধন্যবাদ বাই বাই